মোকতো মানুহ আগৰ পৰাই চিনিয়ে পাইছে, মোকতো মইতো নতুন নহয়, মোৰ কথাবোৰো নতুন নহয়, কিন্তু আজিৰ তাৰিখত গোটেই ক্ৰেডিট মই এই প্লেটফৰ্ম ক্ৰিয়েটৰ্ছক দিবলৈ বিচাৰিছোঁ। এই কংগ্ৰেছ বিটো হ'ল যিসকলে আজি বিজেপি লেবেল লগাইছে আৰু আজি আমি সকলো কংগ্ৰেছ, এই মানে একচুৱেল কংগ্ৰেছ মানে এ গ্ৰেট কংগ্ৰেছ। ভৰত নৰহৰ ডাঙৰীয়া আমাৰ কংগ্ৰেছ দলৰ ভিতৰত আটাইতকৈ জ্যেষ্ঠ নেতাৰ ভিতৰত এজন। মিলিয়নছ অফ ভিউজ হৈছে, মানে আপোনাৰ ধৰক 12 লাখ 14 লাখ এনেকে ভিউজ হৈছে এটা দিনতে, এইটো আপোনাৰ এটা নতুন নিৰ্বাচনী কৌশল নেকি? নহয়, মই আমাৰ সেই সামাজিক মাধ্যমৰ সেই পৰ্টেলৰ যিসকলে প্ৰশ্ন কৰিছে এইটো তেওঁলোকৰ ইমান কৌশলেৰে প্ৰশ্ন কৰিছে তাৰহে এটা ইংগিত, আৰু তেওঁলোকে এটা পৰিৱেশ বনাইছে। মোকতো মানুহ আগৰ পৰাই চিনিয়ে পাইছে, মোকতো মইতো নতুন নহয়, মোৰ কথাবোৰো নতুন নহয়, কিন্তু সেই সাংবাদিকসকলে বা সেই যে ইনফ্লুয়েঞ্চাৰ্ছ বা অনলাইন মাধ্যমৰ যিখিনি আমাৰ কণ্টেণ্ট ক্ৰিয়েটাৰ আছে, তেওঁলোকে ইমান এটা পৰিৱেশ বনাইছে যাৰ ফলত ৰাইজে যথেষ্ট ভাল পাইছে। মই গোটেই ক্ৰেডিট মই আজিৰ তাৰিখত যিখিনি আমাৰ বিভিন্ন প্লেটফৰ্মত গৈছোঁ, মই নাম ল'বলৈ বিচৰা নাই, কিন্তু আজিৰ তাৰিখত গোটেই ক্ৰেডিট মই এই প্লেটফৰ্ম ক্ৰিয়েটৰ্ছক দিবলৈ বিচাৰিছোঁ। আৰু ময়ো এনেধৰণৰ প্লেটফৰ্মত উপস্থিত হৈ অসমৰ এটা সংবাদ জগতৰ এটা বেলেগ এটা বৰ্গৰ লগত চিনাকি হ'বলৈ এটা সুবিধা পাইছোঁ, আৰু তেওঁলোকে কেনেদৰে কষ্ট কৰিছে তেওঁলোকৰ ষ্ট্ৰাগলৰ বাবে মই অৱগত হৈছোঁ। মোৰ ফালৰ পৰা সবৰলৈ শুভেচ্ছা থাকিল, যি আমাৰ পৰম্পৰাগত মিডিয়া আছে লগতে যি আমাৰ নতুন মিডিয়া ওলাই আহিছে সবৰলৈ মোৰ শুভেচ্ছা থাকিল যে আজিৰ তাৰিখত এনেকুৱা এটা পৰিস্থিতিত যে আমাৰ যোৰহাট লোকসভা বা আমাৰ কথাবোৰ যে প্ৰকাশ কৰিছে তাৰ বাবে মই প্ৰত্যেক সাংবাদিকসকলক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। না, মই দুঃখিত, আৰু মই ইয়াৰ আগতেও কৈছিলোঁ যেতিয়া আমাৰ সাংসদ আব্দুল খালেক ডাঙৰীয়া পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছিল যে মই সেই সময়তো যথেষ্ট দুঃখিত আছিলোঁ, আৰু মই আশা কৰিছিলোঁ যে আমাৰ দলৰ নেতৃত্ব তেখেতৰ লগত আলোচনা কৰিব, যাৰ ফলত পিছত দেখা গ'ল যে তেওঁ নিজৰ পদত্যাগ পত্ৰ ঘূৰাই ল'লে। মই আশা কৰোঁ যে ভৰত নৰহৰ ডাঙৰীয়া আমাৰ কংগ্ৰেছ দলৰ ভিতৰত আটাইতকৈ জ্যেষ্ঠ নেতাৰ ভিতৰত এজন, আৰু তেওঁৰ লগত আমাৰ দলৰ নেতৃত্ব আলোচনা কৰি তেওঁ যে পত্ৰ দিছে সেই পত্ৰটো গ্ৰহণ কৰিব নালাগে, আৰু তেখেতৰ লগত বহি ভৱিষ্যতলৈ এটা সংকল্প ল'ব লাগে। নাই, নিশ্চয় আজি আমি দেখা পাইছোঁ, মই আজিয়ে নিৰ্বাচনত দেখা পাইছোঁ যে বিজেপিৰ হৈ প্ৰচাৰ কৰিবলৈ এই কিছুমান কংগ্ৰেছৰহে আমাৰ প্ৰাক্তন মন্ত্ৰী ঘূৰি আছে, আৰু তেওঁলোকে বেছিভাগ ভ্ৰমণ কৰিছে। তো যিদৰে আমাৰ দলৰ ভিতৰত যেতিয়া যুৱ কংগ্ৰেছৰ সংগত ইলেকশ্যন হয় তেনেকুৱা তেতিয়া বিভিন্ন ধৰণৰ লবি থাকে, কোনোবা মন্ত্ৰী লবি, কোনোবা সাংসদৰ লবি, কোনোবা বিধায়কৰ লবি। আজি মই নিৰ্বাচনটো তেনেকুৱা এটা ইংগিত এটা পাইছোঁ যে আমাৰ নিজৰ আন্তৰিক এটা দলীয় ভিতৰতহে নিৰ্বাচন হৈ আছে, আমাৰ যে কংগ্ৰেছ যে আমাৰ এ বনাম কংগ্ৰেছ বি হৈ আছে, খালি সেই কংগ্ৰেছ বিটো হ'ল যিসকলে আজি বিজেপি লেবেল লগাইছে, আৰু আজি আমি সকলো কংগ্ৰেছ এ মানে একচুৱেল কংগ্ৰেছ মানে এ গ্ৰেট কংগ্ৰেছ, তেওঁলোকে হ'ল বি গ্ৰেট কংগ্ৰেছ, আমি হ'লোঁ এ গ্ৰেট কংগ্ৰেছ। তো তাৰ সেইটোৱে চলি আছে, কংগ্ৰেছ এ বনাম কংগ্ৰেছ বি নিৰ্বাচন চলি আছে। বিজেপি দুখৰ কথা ইয়াত যে যিসকলে সততাৰে বিজেপি কৰি আছিলে, যিসকলে সততাৰে অগপ কৰি আছিলে, আজিৰ তাৰিখত তেওঁলোকে নিজৰ দলৰ ভিতৰত স্থান মৰ্যাদা গুৰুত্ব তেওঁলোকে পোৱা নাই। শেষত এটা কথা কৰোঁ যে ভূপেন বৰা ডাঙৰীয়াই অতি শীঘ্ৰে বিজেপিত যোগদান কৰিব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে অতি আত্মবিশ্বাসেৰে কৈছে, তেওঁ কৈছে যে কৰি আছে আৰু সেইটো নিশ্চিত, তেনেধৰণে কালি এক মন্তব্য প্ৰকাশ কৰিছে। চাওক, এই সময়ত তেওঁলোকে নিজৰ কথাখিনি কৈ থাকক, আমি যিদৰে ৰাজনীতি কৰি আছোঁ, আমি বাগান অঞ্চলত যে মানুহে খোৱা পানী পোৱা নাই আমি সেইখিনি কথা কৈছোঁ, আমাৰ ইয়াত আমাৰ বাগান অঞ্চলত যে মানুহবোৰে যেতিয়া দৰমহা ল'বলৈ হৈছে, আজি তেওঁলোকে বেংক বন্ধ হৈ থকা কাৰণে ফাকুৱা দিনত আজি তেওঁলোকে দৰমহা ল'বলৈ পৰা নাই। যোৰহাটৰ ভিতৰত মুখ্যমন্ত্ৰী নিজৰ বিভাগ PWD বিভাগ এনেকুৱা কিছুমান প্ৰজেক্ট হাতত লৈছে যি প্ৰজেক্ট কোনো যোৰহাটবাসী ৰাইজে বিচৰা নাই, যি যোৰহাটৰ ভিতৰত ফ্লাইঅভাৰ নিৰ্মাণ কাম কৰিবলৈ বিচাৰিছে, আজি সেয়া লৈ ৰাইজৰ যথেষ্ট আপত্তি। এতিয়া PWD বিভাগ ৰাইজৰ লগত আলোচনা নকৰাকৈ গোটেই অসমৰ নক্সা আজি তেওঁলোকে কিছু ঠিকাদাৰৰ পক্ষত কামখিনি কৰি আছে, আৰু সেয়া লৈ মই কেতিয়াও PWD বিভাগৰ দায়িত্ব থকা মুখ্যমন্ত্ৰীৰ পৰা কোনো মই স্পষ্টীকৰণ শুনা নাপাওঁ।
আজি আপুনি বিভিন্ন চাহ বাগিচা ঘূৰিলে, চাহ শ্ৰমিকসকলে বিশেষকৈ আপোনাৰ পৰা কি আশা কৰিছে, আপোনাক কি অভিযোগ দিছে? নাই, মই য'তে যাওঁ মানুহে এটা কথা কয় যে জিকা পিছত আকৌ আহিব লাগিব। তো সেইটো যে ঘৰুৱা এটা সম্পৰ্ক এটা যে ইমান কম সময়ৰ ভিতৰত সৃষ্টি হ'ল, মই তাৰ বাবে চাহ জনগোষ্ঠীৰ ৰাইজৰ প্ৰতি আৰু প্ৰত্যেক অঞ্চলৰ ৰাইজৰ প্ৰতি মই ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু আজি দেখাইছে যে আপুনি চাহ জনগোষ্ঠীৰ অঞ্চলৰ মাজত থকা আজি ফাকুৱা দিনত ইমান দীঘল এটা ফুট মোৰ তেওঁলোকে মূৰত লগাইছে, এই যে আশীৰ্বাদ যে প্ৰদান কৰিছে, মই তাৰ প্ৰতি সদায় কৃতজ্ঞ হৈ থাকিম।